বন্ধুসকল, সেয়া ৰাতিৰ সময় আৰু এই ৰাতিৰ সময়ত মই আপোনালোকক দেখাই আছোঁ। বন্ধুসকল নমস্কাৰ জনাইছোঁ। এই সময়ত, এই গধূলি সময়ত মই আপোনালোকক শুনাব বিচাৰিছোঁ, এইখিনি জেগাত কিবা পকা আছে। মোটামুটি বহুতকেইটা পকা আছে, কি পকা নাজানো। এনেকুৱা শব্দ, বাপৰে বা, মোটামুটি এই শব্দ হ'বৰ কাৰণে এক ঘণ্টামান হৈ গ'ল, পুৰা শব্দ কৰি আছে। এই পকাটো কি নাম নাজানো ময়ো। আপোনালোকে যদি পাৰে কমেণ্ট কৰি জনাবচোন কি পকা এইটো। কাম একেবাৰে কিবা কৰি পেলাই ইয়া আপোনাৰ দেখা পাইছে চাগে এই পকাটো। এক মিনিট, এইটো পকাত দেখা পাইছে চাগে, এইটো পকা। এইটো পকাটো, এইটো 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 মাই গড। তো এনেকুৱা বহুত পকা আছে য'ত মানে ৰাতিৰ সময়ত আহি কিনে ইহঁতে মানে ইয়াতে পূৰা চিঞৰি থাকে। এতিয়া বহুত পকা আছে। এতিয়া এই দেখিছে, এইবিলাক পাতবিলাক খাইছে পকা। এইবিলাক এই পকাবিলাকে পাতবিলাক খাইছে। আৰু বেঙেনা লাগি আছে আমাৰ গছত। অলপ মাতটো অলপ কমিলে এতিয়া, কিন্তু ভয়ানক মাত। মাতটো কমিলে, এতিয়া মাতটো কমিলে। মোৰ মতে এইটো পকা, এইটো পকা, এই পকাটোৱে হওক। বন্ধুসকল, এই পকাটোৱে মানে এনেকুৱা মাটি আছে। এই পকাটো নাম কি মই নাজানো, এইটো বহুত আছে, অসংখ্যক মানে। এইটো পকা এবাৰ মই দেখাই আছো তোমাক, এই পকাটো চাওক, এইটো পকা। এয়া দেখা পাইছে ভাতকেৰেলা। আজি ইয়াতে মেডিচিন দিছোঁ, ঔষধ দিছোঁ, মেডিচিন দিছোঁ ইয়াতে এই পকাবিলাক মানে যাতে নাহে তাৰ কাৰণে। কি সুন্দৰ এটা পৰিৱেশ চাওক। মহানিমু, শেৱালি ফুল। বন্ধুসকল, সেয়া ৰাতিৰ সময় আৰু এই ৰাতিৰ সময়ত মই আপোনালোকক দেখাই আছোঁ যে আমাৰ ঘৰৰ ওচৰত মানে যিবিলাক ভাতকেৰেলা আৰু লাউৰ গছ আছে আৰু বাঁহৰ গছ আছে, পাহাৰীয়া বাঁহ, এই পাহাৰীয়া এই বাঁহৰ পাতৰ কিছুমান পোক পৰুৱা খাবৰ কাৰণে কিবা অসংখ্যক মানে বহুত পকাবিলাক আহিছে, কিন্তু কি পকা নামবিলাক নাজানো মই। আৰু সেই পকাবিলাকে আমাৰ ইয়াতে বহুত মানে চিঞৰি আছে আৰু আটা পাৰি আছে, আৰু এনেকুৱা চিঞৰ শব্দ কাণ মানে তাল মাৰি যায়। তো আপোনাক অলপমান সময় দেখালোঁ আৰু এনেকুৱা এটা পৰিৱেশ চলি আছে আমাৰ ইয়াতে। আৰু চাগে বন্ধুসকল বহুত বেছি ৰ'দ দিব নেকি আহি থকা দিনত, তাৰ সংকেত হ'ব পাৰে, গম নাপাওঁ কি পৰিৱেশ কেনেকুৱা কি হ'ব।
কিন্তু আপোনালোকেতো গমেই পায় এতিয়া বৰ্তমান আমাৰ বহুত বেছি গৰম চলি আছে, আমাৰ অসমতে ধৰি গোটেই দেশতে গোটেই ৰাজ্যতে আৰু সকলো জেগাতে বহুত গৰম, আৰু বহুত জেগাত গৰম, বহুত জেগাত বৰষুণ, নানা ধৰণৰ সমস্যা চলি আছে। তো যিয়ে নহওক, আপোনালোকে শান্তিত থাকক, সুখত থাকক, আনন্দত থাকক, এনেকৈ আগবাঢ়ি যাওক। আৰু আজিৰ ৰাতিৰ পৰিৱেশ অকণমান সময় মই দেখাইছোঁ মোৰ ঘৰৰ পৰা। তো বন্ধুসকল ধন্যবাদ, থেংক ইউ এই ভিডিঅ' চোৱাৰ কাৰণে। দেখা পাইছোঁ বন্ধুসকল ৰাতিৰ সময়ত অসংখ্যক এই পৰুৱাবিলাকে ইফালে সিফালে গৈ আছে, সিহঁতে নিজৰ কাম কৰি আছে। এনেকৈ বহুত মানে বহুত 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 বেছি, এয়া ক'ত যাব ইয়াতে গম নাপাওঁ, কিন্তু য'তেই যাব বহুত ভয়ংকৰ হ'ব। এয়া দেখা হৈছে এই বাঘৰ ভিতৰত আৰু বেছি চিঞৰি আছে এই পকাবিলাকে। বাপৰে বাপ, মোৰ ডাঙৰ টৰ্চ থাকিলে আপোনালোকে দেখাব পাৰিলোঁ, কিন্তু এই সৰু টৰ্চ আৰু এই টৰ্চৰ পোহৰত মানে বেছি দূৰলৈকে চাব নোৱাৰি। তথাপিতো মই অলপমান আপোনাক দেখাইছোঁ আৰু যিমানখিনি দেখাব পাৰোঁ, এনেকুৱা আৰু ওচৰৰবিলাক ভালকৈ দেখা পায়, কিন্তু দূৰৰবিলাক ভালকৈ দেখা নাপায়, এয়াই আৰু।